नमस्कार मैं उतनु भूं आपन चाय से डिवाई 365 ये अनुषान चौबीस घंटा चौबीस घंटा एने अनुषान जी अनुषान चौबीस घंटार सको खबर दी चेस्ा चलाओं खबर और खबर दूँ राजनैतिक अराजनैतिक खबर दूँ राजनैतिक खबर विश्लेषण कर विशेष अनुषान चौबीस घंटा राज्य तीन बतर चलि विहुर बतर एट कोडर बतर एट हल निर्वाचन बतर तीन समानभवे चलि एकांश निर्वाचन कौन जिक कौन हार तक आलोचना करते एकांश कोडर फल विहु नष्ट हम निकी तक आलोचना करते आन एकांश विहुत यार किधर कपुर पिंध किधरण कपुर किन कौत कौत फांगशन हम तक आलोचना चलि यार समयते निर्वाचन मजद निर्वाचन रणपथार जिस नामी जथेष चिंतित जथेष आशादी क्या उधर्य दुई मे बहुदिन दुई मे रखी थको लगे नाना जंक पंक चलि अंक चलि प्रतिजने भाई से मैं हम विधायक कोबा कैसे आल्टिमेटली जी रिजाल्ट हम दुई मे हम कि प्रश्न हम से कौन हम विधायक विधायक प्रार्थिये हम निकी विधायक प्रतिजने भावे मैं विधायक हम कॉग्रेसर नेता कौक बीजेपी नेता कौक अगपर नेता कौक सकल मजदूर एनेर चलि इगे आन एक वितर्क चलि जो सरकार काम कार हम कॉग्रेसर फल बारे बारे दाबी कर यार महाजोटर सरकार हम उजनी कॉग्रेसर सांघातिक भल नामनी सांघातिक भल से हाग्रामा महिला नेतृत्वाधीन बी पी एफे खूब भल कर यार विपरीत आन एट शिविर दाबी कर उजनीत कॉग्रेस उचन गई से उत्तर कॉग्रेसर स्थिति दुर्बल और गुवाहाटी कॉग्रेसर अवस्था कहिल नामनीत किसुपरिमाणर बीजेपी कॉग्रेस लाभान्वित जो सरकार गठन कर बीपीएफर अवस्था बेहद इपीपीएल भल सरकार हम बीजेपी नेतृत्वाधीन मित्रजोटर जी की नौ सरकार कार हम कि हम बेलेग कथा कि आम इतिम्य चौबीस घंटा जो दिन धरी विभिन्न प्रार्थी सहित आलोचना करूँर सम्भव्य समस्टिर ऊपर आलोचना करजन विशेष प्रार्थी ठिय कराईजन मजदूर से लखीमपुर बीजेपी प्रार्थी मानव डेका आमार लगत आछे नाओबैसा समष्टिर अगपर प्रार्थी जयंत खाउंड और हिमंत विश्वर जालुकबारी समष्टिर हिमंत विश्वर विरुद्धे प्रतिद्वंदिता करा कॉग्रेसर रमेन बरठाकुर तीनोके स्वागतम जनाइछो। प्रथमे मैं मानव डेकार ओरलै जाऊं जे मानव डेका एई समष्टिटो बीजेपीतकै हिमंत विश्वर बाबे सन्मानर विषय क्यों एई समष्टिर उत्पल दत्तर दखलत आछिल किन्तु एबार उत्पल दत्तक टिकट दिया नहल बरंच आपनाक टिकट दिया हैछे आर कोआ हय जे आपुनि हिमंत विश्वर समय घनिष्ठभावे आपनाक टिकट दिछे तत्सत्त्वेओ दिल्लीत हुआ आलोचना मूरे उत्पल दत्तय बंधुत्व सुलभ प्रतिद्वंदिता कर अगपर प्रतीक चिन्ह लने अवस्था कि देखा पासी समस्ट जिकी पारने और जो आज जिकी नारे स्वाभाविकते हिमंत विश्व जथेष समालोचनार सम्मुखीन हम आज कि कह सकनी खूब भल्के निरीक्षण कर बुधकर इलेक्शन तो केम्पेन तो खूब भल आम केम्पेन आम हिमंत विश्व शर्मा डांगरिया हमको आम सांसद महोदय हमको जनेक स्ट्रेटेजी बन प्रत्येक मिटिंगे अजस्र मानूसले कॉग्रेसर सभा समित मैं निरीक्षण करश तीनशतको कतो मानु हा ना आम जी रोड शो करूँ तक प्राय चल्लिश हजार मानु इनवल्वमेंट आपनलोक लाइव करें गति के आम बीसा त्रिश हजार भोट जिकीम कथा से इन अभियोग आज कॉग्रेसे डांगर डांगर सभार आयोजन करा ना कॉग्रेस तले तले समाई से आपल डांगर डांगर सभार आयोजन करते आपुनी जी रोड शो आयोजन करते तक बोले नाव बैसा ढकुआखाना आदि मानु आज लखीमपुर मानु कम आज इंटर कॉग्रेसर अभियोग प्रब्लेम तो कॉग्रेसर ताते तारे बाहर मानू आ क्य और कि मिस्टार इंडिया आनी पे मिटिंग गई निकी मैंने जेने देखे मानु देखा पा ना जैसा एट पलिटिकल पार्टिये इलेक्शन समय जो मानु उलिया आनब नारे बाकी केलिया आनबी मूल कौन यहाँ हम निजे सेल्फ सेटिस्फेक्शन कारण क्या किसान कथा मैं इलेक्शन दिना त्रिश शतांश पुलिंग स्टेशन कॉग्रेस एजेंट तो देखा नपाल टेबुल बहि थका मानु लग पा ना गति जो तक मिस्टार इंडिया बहि आज उपाय ना कि कॉग्रेस जी तलिका कॉग्रेस जी आसन जिकीम भाई तार मजदूर अन्यतम आसन लखीमपुर और जो अति दृढ़तार क्यों लखीमपुर समस्ि यार कॉग्रेस लाभ कॉग्रेस यही लाभ कर उत्पल दत्त बंधुत्व सुलभ प्रतिद्वंदिता करते उत्पल दत्तर आपनर भोट विभाजित हम जार फल लाभान्वित हम कॉग्रेस जे पी दास कथा तो हूल कि राजनीति तो मेथेमेटिक्स न केमेस्ट्री है उत्पल दत्त खेलार कारण आम लाभ हो ना उत्पल दत्त बेलेग क्या करें जी सपोर्ट आम खबर पाई खेला तो व्यवस्था करवा शेखर फल ना अन्य पार्टी भोटख ट्रेन्सफार कर ठीक है। मैं मानव डेका अपना सहित कथ पातीम मोर आज जयंत खाउन
নাওবৈচা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অসম গণ পৰিষদৰ প্ৰতীক চিহ্ন হিচাপে। জয়ন্ত খাওঁতে ইয়াৰ পূৰ্বেও নাওবৈচা সমষ্টিৰ পৰা যোৱাবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছিল, সেই সময়ত বিজেপিৰ তাত প্ৰাৰ্থী আছিল, বিজেপিৰ সৈতে বন্ধুত্বসুলভ প্ৰতিদ্বন্দ্বিতা হৈছিল। যিদৰে এইবাৰ মানৱ ডেকাৰ সৈতে লখিমপুৰত বন্ধুত্বসুলভ প্ৰতিদ্বন্দ্বিতা হৈছে, যোৱাবাৰ বন্ধুত্বসুলভ প্ৰতিদ্বন্দ্বিতাৰ ফলত সেই সমষ্টিটো বা AIDF বিজয়ী হৈ আহিছিল। জয়ন্ত খাওঁ, যে এইবাৰ কি হৈছে, এইবাৰ আপুনি কিমান আশাবাদী, কিয়নো এইবাৰ তাত বন্ধুত্বসুলভ প্ৰতিদ্বন্দ্বিতা হোৱা নাই যদিও বিজেপিৰ এজন পূৰ্বৰ নেতা যোৱাবাৰৰ বিজেপিৰ প্ৰাৰ্থী ৰাও গজেন্দ্ৰ সিঙে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে। এনে অৱস্থাত বহুতে ক'ব বিচাৰে গজেন্দ্ৰ সিঙে প্ৰতিদ্বন্দ্বিতা কৰি তেওঁ বিজয়ী হৈ যাব পাৰে, আপুনি কি অংক দেখা পাইছে? না, মই 100% নিশ্চিত তাৰ পৰা বিজয়ী হ'ম। আমি যিটোকে মিত্ৰ দলৰ প্ৰাৰ্থী হিচাপে তাত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ। আৰু ৰাইজে কি বিচাৰে, ৰাইজে বিকাশ বিচাৰে, ৰাইজে প্ৰগতি বিচাৰে, ৰাইজে উন্নতি বিচাৰে। য'ত প্ৰগতি, য'ত উন্নতি, য'ত বিকাশ, ত'তেই ৰাইজ, গতিকে ৰাইজ আমাৰ পক্ষত থাকিব, ৰাইজে মিত্ৰদলৰ প্ৰাৰ্থীজনকে জয় কৰিব। কিন্তু সেই সমষ্টিত যথেষ্ট সংখ্যক সংখ্যালঘুৰ ভোট আছে আৰু ৰাইজৰ দল হৈ তাৰ আজিজুৰ ৰহমান থিয় হৈছে, ভৰত নহৰ দৰে শক্তিশালী প্ৰাৰ্থী থিয় দিছে। এনে অৱস্থাত কি ধৰণে হিন্দু ভোট বিভাজিত হ'ব পাৰে, আজিজুৰ ৰহমানে বৃহৎ সংখ্যক ভোট পাব পাৰে? এতিয়া ৰাইজৰ দলে ক্লেইম কৰিছে যে সেই সমষ্টিৰ পৰা আজিজুৰ ৰহমান বিজয়ী হোৱাটো 100% নিশ্চিত। নাই নাই, তাত মানে সংখ্যালঘু লোকসকলেও ভাবিছে তাৰপৰা পৰিত্ৰাণ পাবলৈ বিচাৰিছে। গতিকে তাত যিটো আগতে ধৰ্মীয় ৰাজনীতি হৈছিলে, জাত পাতৰ ৰাজনীতি হৈছিলে, তাক পৰিহাৰ কৰি ৰাইজ ওলাই আহিছে। ৰাইজ বিকাশৰ পক্ষত থাকে, ৰাইজ উন্নতিৰ পক্ষত থাকে, গতিকে ৰাইজে সেই কথাটো হৃদয়ংগম কৰিছে। আৰু ৰাইজে এইবাৰ সেইকাৰণে যি জাত পাতৰ ৰাজনীতি তাত কৰে, সেই ৰাজনীতিৰ পৰা ওলাই আহি পেলাই মিত্ৰদলৰ পক্ষত থিয় দিছে। ঠিক আছে, মই আপোনাৰ সৈতে পাতিম, মানৱ ডেকাৰ সৈতে সৈতে পাতিম। আমাৰ ৰমেন বৰঠাকুৰ আছে, ৰমেন বৰঠাকুৰে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে। অতিকৈ হিমন্ত বিশ্বৰ এইটো দুৰ্গ বুলি কোৱা হয় যে হিমন্ত বিশ্ব কংগ্ৰেছত থাকোঁতে এইটো কংগ্ৰেছৰ দুৰ্গ আছিল, বিজেপিলৈ যোৱাৰ পিছত বিজেপিৰ দুৰ্গ আছিল। ৰমেন বৰঠাকুৰ, আপোনাক সেই সমষ্টিৰ পৰা প্ৰক্ষেপ কৰাটো আচলতে আপোনাক পুৰস্কাৰ দিয়া হ'লনে আপোনাক আচলতে বিপদত পেলোৱা হ'ল কংগ্ৰেছে? প্ৰথমতেই মই অসমৰ জনসাধাৰণক আপোনালোকৰ টিভিৰ যোগেদি, মাধ্যমৰ যোগেদি বা এই টক শ্ব'ৰ যোগেদি যে অসমৰ জনতাক মই অভিনন্দন জনাইছোঁ মহাজোঁটৰ প্ৰাৰ্থীক বিজয়ী কৰাৰ মানে সিদ্ধান্ত লোৱাৰ বাবে। ক'ত? জালুকবাৰীত নে? নট অনলি জালুকবাৰী, অসমৰ মানে চৰকাৰ প্ৰতিষ্ঠা কৰাৰ কাৰণে আৰু বিশেষভাৱে জালুকবাৰী ৰাইজক। এতিয়া কথা হ'ল, দলে মোক প্ৰাৰ্থিত্ব তাত প্ৰদান কৰিলে আৰু এইটো চবেই জানে যে মই তাত কোনো আবেদন জনোৱা নাছিলোঁ। আৰু মই ভাবোঁ যে দলে মোক পুৰস্কাৰ দিলে বুলিয়ে মই ভাবোঁ, কাৰণ মই গৌৰৱান্বিত আৰু মই মানে নিজকে বৰ আনন্দিত যে মই তাত নিৰ্বাচনটো খেলিবলৈ পায়। কাৰণ মই সদায় এটা কৈ আহিছোঁ যে পালোৱানৰ লগত যুঁজিলে পালোৱানৰ মৰ্যাদা পায়, আৰু পালোৱানৰ লগত যুঁজিবলৈ যদি কুস্তি নিয়ম নাজানে তেতিয়াহ'লে হাড় মূৰ ভাগি যায়। গতিকে মই এটা কথা জানো যে আজিৰ তাৰিখত সংবাদ মাধ্যমতে কওক, প্ৰিণ্ট মিডিয়াতে কওক, সকলোতে যে মোৰ হৈ বহল চৰ্চা হৈছে, মোৰ আনন্দ লাগিছে। আৰু ময়ো সংবাদ মাধ্যমত মই গোটেই কথাবিলাক ঘণ্টা ঘণ্টা মানে আলোচনাৰ মাজত, ওৱান টু ওৱান আলোচনাৰ মাজত মই গোটেই কথাবোৰ পৰিষ্কাৰ কৰিছোঁ, ৰাইজে জানিছে। আৰু আজি যিহেতু বহু বেছি কঠিনকৈ মই কথা ক'বলৈ বিচৰা নাই, নিৰ্বাচনী যুঁজত প্ৰতিপক্ষৰ সন্দৰ্ভত বহুত কথা কোৱা হয়, সেইটো এটা বেলেগ কথা। আজি যদি নিৰ্বাচনী যুঁজখন শেষ হৈছে, গতিকে মই প্ৰতিপক্ষৰ বিষয়েও বা মোৰ নিজৰ সন্দৰ্ভতো বহুত ডাঙৰ কথা ক'বলৈ মই বিচৰা নাই। কিন্তু এটা কথা কৈছোঁ যে এইবাৰ জালুকবাৰীত পদ পৰিৱৰ্তন হ'ব আৰু যিজন মহাপ্ৰতাপী বুলি কৈছে সেই মহাপ্ৰতাপীৰ জেগাত বেলেগ মহাপ্ৰতাপীৰ নাম সৃষ্টি হ'ব। লক্ষ্মীনাথ তামুলীৰ দৰে ৰাজ্যৰ বিশিষ্ট বুদ্ধিজীৱী, কালি আমাৰ অসম কাকতত এটা আৰ্টিকল লিখিলোঁ, লেখা লিখিলোঁ, য'ত লক্ষ্মীনাথ তামুলীয়ে কৈছে যে হিমন্ত বিশ্ব শৰ্মাৰ দাঁত এবাৰ জালুকবাৰীত আপুনি ভাঙিব পাৰে। অৰ্থাৎ বুদ্ধিজীৱীয়েও ভাবিছে লক্ষ্মীনাথ তামুলীৰ দৰে ব্যক্তিয়ে যে হিমন্ত বিশ্ব শৰ্মা এইবাৰ পৰাভূত হ'ব পাৰে। আপুনি কি ভাবে, হিমন্ত বিশ্ব শৰ্মাৰ যিটো সময়ত 15-20 বছৰ ধৰি সেই সমষ্টিটোত লাগি আছে, আপুনি 15 দিন একমাহৰ আগতে সেই সমষ্টিটোত লাগি হিমন্ত বিশ্বক পৰাভূত কৰিব বুলি ভবাটো এটা সপোনৰ বাহিৰে কিবা বাস্তৱ হ'ব পাৰেনে? চাওক, আমি সৰুতে ভলুকা বাঁহৰ সেই উন্নতিৰ বাঁহডাল ওপৰলৈ যাই থকা কবিতাটো পঢ়িছিলোঁ বা কথাটো জানিছিলোঁ। সকলো মানুহৰে উন্নতিৰ এটা শীৰ্ষতম অৱস্থান থাকে, এদিন নহয় এদিন সি নামি আহিব লাগিব। আৰু হিমন্ত বিশ্বৰ সেই শৰ্মা ডাঙৰীয়াৰ সেই সময়টো আহি পালে, অৰ্থাৎ তেখেতে কি কৰিলে নকৰিলে মই এটা সাধাৰণভাৱে কৈছোঁ যে যিহেতু মই প্ৰতিপক্ষৰ বিৰুদ্ধে আজি কঠোৰ হ'বলৈ মই বিচৰা নাই, কিন্তু মই এটা কথা কওঁ, এজন 20 বছৰৰ বিধায়কে যদি কামাখ্যাৰ পানীটোকে ঠিক কৰি দিব নোৱাৰিলে আৰু বেলেগ কি উদাহৰণ লাগে? আমাৰ জয়ন্ত খাওন ডাঙৰীয়া এটা কথা কৈছে যে বিকাশৰ কথা কয় সবকা, এতিয়া বিজেপিৰ ফৰ্মুলা আছিলে, প্ৰথমতে আছিলে সবকা সাথ সবকা বিকাশ, আৰু পিছত আহিলে সবকা সাথ সবকা বিকাশ আৰু সবকা বিশ্বাস। সবকা বিশ্বাসটোৰে প্ৰথমটোতে আপুনি চাওকচোন,
कार कार भूत नालागे बुली तेखेते कैसे गति के सबका विश्वास कत आछे आज बीजेपी लोगत सबका विश्वास ना एजीबी आज तारीख बीजेपी लोगर आछे संमिलित हो ठीक आछे मैं आपनार जाम मैं आको मानव डेका ऊर जाऊँ जे मानव डेका एइधरणर एटा धारणा करा हैछे विशेषकै बीजेपी नेतृत्व हिमंत विश्व शर्मा बारे बारे प्रचार चलाइछे जे एइजन पार्टी कांग्रेस पार्टी जनक भूत दिया माने बदरुद्दीन आजमलक भूत दिया और आजमल सांघातिक क्रिया हैछे बुली कोआ हैछे उत्तर अहोमत एटु बीजेपी धारणा जे आजमलर बाबे कांग्रेस पार्टी भूत दीबले गई रखी गई है भूत दिया मैं आजमलक भूत दिया एने धारणा सचाक लखीमपुर शतांश कारण मैं प्राय तेर बस दिन लखीमपुर गुवाहाटी अहान आपुनी जाने मैं देखी मानु जी जन व्यक्ति नाम कैसे सी व्यक्ति कथा कले घृणा कर आमार सीफाले कारण किधरणे आमक अग्रासन पड़ी एटा दिशर पर और तार ज्वलंत उदाहरण हल नावबैसा समष्टि जो डॉक्टर भूपेन हजरीका विधायक आसे तक आज एडिएफर विधायक मानु माने कि धरणक रियेक्ट कर मिटिंग जाऊँ आम सरकार आँचनी कौ किरिली पारि दिए फूर्त किरिली पारि दिए आँचनी उन्नयन कथा कले और जो ये व्यक्ति कथा क्या है घृणार चकुरे चाहिए कांग्रेस दल अवस्था जो आज बदरुद्दीन आजमल ऊर आत्मसमर्पण करलगिया केवल एक विशेष सम्प्रदाय भोटर कारण और ग्राउंड देखा पासी अर्थात आजमले क्रिया करिसे आरो हिंदू बुले कथित होइसे बहुत बेसी ग्राउंड पोलराइजेशन बहुत बेसी आसे किन्तु सेइ कथाटो कोनो क्षेत्रते कांग्रेस नेतृत्व विश्वास करबले ताल पाइसे मय रमेन बठक अजत कांग्रेसे विश्वास नकरि नकरि एतो आजि अवस्था पाइसे हि ना मय अपना ए कथाटो उपरते एटा कथा कौ जे प्रथमते जदि आमार अहोमर बिजेपी दलर त्रिमूर्तिर अवस्थान ले छाय अर्थात माननीय हिमंत मुख्यमंत्री सर्बानंद सोनोवाल डांगरिया माननीय हिमंत विश्व शर्मा डांगरिया आरो बिजेपिर राज्य सभापति रंजित दास डांगरिया তেখেতৰ বডিলে তেখেতসকলৰ বডি ল্যাঙ্গুৱেজ দেখিলে আপোনালোকে গম পাব যে তেখেতসকলে কি অনুভৱ কৰিছে মানে কেনেকুৱা বডি ল্যাঙ্গুৱেজ মই কঠোৰ নকৰো কঠোৰ নহওঁ কিন্তু এটা কথা ঠিক তেওঁলোকৰ বডি ল্যাঙ্গুৱেজ টিভিত দেখিছো তেওঁলোকৰ মুখমণ্ডলত অৱস্থান বেয়া আৰু ইমান কষ্ট কৰিছে আগতে হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াই মানে নিৰ্বাচন হেক নেতাসকল ৰিলে আপোনালোকৰ নেতাসকলে মই কেৱল মানে মই একো বেয়া কথা নকওঁ আপুনি শুনক মানে আক্রমণ কৰিবলৈ কোনো কথা নাই যে প্ৰেক্ষাপটলৈ আহে এবাৰ কিন্তু মন্দিৰে মন্দিৰে ঘূৰিছে আৰু মই এটা কথা আপুনি বেয়া পাইছে মন্দিৰে মন্দিৰে ঘূৰিয়াৰ ঘৰ কাৰণে বেয়া পাইছে কি কথাটো কব খুজিছো আপুনি মন্দিৰে ঘূৰা কাৰণে বেয়া পাইছে নাই বেলে কবা এতিয়া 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 আহে বেলে কবা যাব নাই প্ৰেক্ষাপটলৈ আপুনি না প্ৰেক্ষাপটলৈ আহে আৰু এটা বিষয় মই এনেকুৱা আছে টিভি টিভি এনেকুৱা এনেকুৱা দিয়ে ধৰ্মৰ এজন মানে মন্দিৰে কৈছে আপোনাক কি না লাষ্ট থাকি হল মই এটা খুজিছো যে মন্দিৰে মন্দিৰে যে হিমন্ত বিশ্ব শর্মা ঘূৰি ফুৰিছে বিজেপি অহাৰ বাবে নে তেওঁ সেই সমষ্টিৰ পৰা যাতে এবাৰ জিকে তাৰ বাবে না মই তো হেতু না ভাবো মই হেতু না ভাবো তেখেতে তেখেতে আসলে নিজকে বৰ মানে এটা মানসিকভাৱে এটা ডাঙৰ প্ৰেছাৰ অনুভৱ কৰিছে আৰু যেতিয়া মানসিকভাৱে প্ৰেছাৰ অনুভৱ কৰে মানুহে ভগৱানৰ আশ্ৰয় লয় আৰু হেতুৱে ভাবিছে কাৰণ একটো সরকারও নাহে আৰু তেখেতৰ নিজৰ বিপদ যায় গতিকে হেই অতন্তা মোৰ আসল প্ৰশ্ন নাই গুটে আৰু দাদা মানে মোৰ আসল প্ৰশ্ন আপোনাৰ এটা মন্দিৰৰ প্ৰবলেম হৈছে না না মোৰ আসলে প্ৰশ্ন নাই এতিয়া মোৰ প্ৰশ্নটো হৈছে আজমলৰ কথাটো মই এনে এটা কথা জানো যে মানসিক রোগীর লক্ষণ কি কোনোবা যদি ডাক্তর খুদে একটা কথাকে রিপিট করে থাকাটোকে মানসিক রোগীর লক্ষণ বলে কয় এটা বিজেপি দলের সকল নেতায় খালি একটা কথাকে কয় আজমল আজমল মানে আজমল কেনত বি আজমল কেনত বি আর মই লগতে এটো কওঁ যদি আজমল যদি হসাকেই বৰ বিপদজনক অসমৰ বাবে কিবা কিবি কেছো রেজিস্টার হৈছিলে কিন্তু গ্রেপ্তারও হোৱা নাই দ্বিতীয় কথাটো হল কি যে দেখেতৰ যেটো দল ভারত সরকারের বিজেপি ভারত সরকার বিজেপির আজমল বেয়া দল বুলি কোৱা নাই এটা এনে ধৰণৰ প্ৰচাৰ চলিছে মই যিটো কথা কৈ আছো উজনিত প্ৰচাৰ এটা চলিছে যে সেই কথাটো আপোনাক বুজাই দিছো ওলাইছো যিটো উজনিত তলে তলে প্ৰচাৰ চলিছে যে অসম গণ পৰিষদৰ যোৱাবাৰ বিজেপিৰ 60খন আসন আছিল অসম গণ পৰিষদৰ 14খন আছিল আৰু 12খন আছিল বিপিএফৰ মিত্ৰজিৎ স্বৰূপৰ দল হিচাপে এই 14খন আসন পোৱা অগপক কৃষিমন্ত্ৰীৰ দায়িত্ব দিয়া হ'ল জলসম্পদৰ দায়িত্ব দিয়া হ'ল যোগানৰ দায়িত্ব দিয়া হ'ল বিপিএফক ট্যুরিজম দিয়া হল জনস্বাস্থ্য দিয়া হল ফরেস্ট দিয়া হয়েছিল এটা কথাটা হয়েছে যদিও নিদিলেও কথা আছে ষাটিখন আসন পাইছিল কিন্তু এটা মানুষের মাজত প্রচার চলাইছে কংগ্রেসের নেতৃত্বাধীন এবার নহাজুত হলে কংগ্রেসে তো অকলে ষাটিখন আসন পাব নয় কলে যে পঞ্চাশখন আসন পাব যে আসন পর আজমলে 15খন ষাটিখন আসন পাব আজমল যেটা বহি থাকিব তেতিয়া রিপুন বরা আর প্রদ্যুৎ বড়ো জিতেন সিং যাব গৈ পেলায় কব যে অনুগ্রহ করে আমাক সাপোর্ট দিয়ক আজমলে কব শিওর সাপোর্ট দিম আমাক হোম মিনিষ্টারটো লাগে ঠিক আছে হোম নালাগে তেতিয়া রফিকুল ইসলাম হব এডুকেশন মিনিষ্টার আমিনুল ইসলাম হব কৃষিমন্ত্রী আর শেরমান শেরমান আলী জাতীয় কোনোবা এজন মানুষ হব
ফরেস্ট মিনিষ্টাৰ নহয় ভাল ডিপাৰ্টমেণ্ট পিডব্লিউডি মিনিষ্টাৰ মোৰ প্ৰশ্নটো হেই প্ৰশ্নটো ইয়াত এটা কবলগীয়া আছে তেখেতে কলে যে আমাৰ লিডাৰকেইজন বডি লেংগুৱেজ পাতে মই ইলেকশ্যন ফাৰ্ষ্ট ফেজত হৈ যেতিয়া গুৱাহাটী আহিছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হওক বা মুখ্যমন্ত্ৰী হওক সভা একমডেট কৰিব পৰা নাই ইমান ভাগৰুৱা হৈ গৈছে পগা আৰু মই কংগ্ৰেছৰ নেতাসকলক দেখিছোঁ আজমলৰ পাছফালে বাইদেউতে ফটোশ্বট আৰু হাগ্ৰামা মহিলাৰ বাইদেউতে পিছফালে একদম সুন্দৰকৈ ফটোশ্বট ৰমেন বৰঠাকুৰ যাম যে এইকেইজন ব্যক্তি অসমৰ মন্ত্ৰী হ'লে কোনো ক্ষতি নহয় তেওঁলোক ভাৰতীয় নাগৰিক তাত মোৰ ক'বলগীয়া নাই কিন্তু উজনি মানুহৰ মাজত তাক ধাৰণা দিয়া হৈছে যে এনেকৈ দায়ী চুলি থকা মানুহবিলাক আজমলৰ মন্ত্ৰীটো মুখ্যমন্ত্ৰী হ'লেও আপত্তি হ'বলগীয়া নাই কাৰণ ভাৰতীয় নাগৰিক এই প্ৰচাৰে আপোনালোকক ক্ষতিগ্ৰস্ত কৰিছে নেকি আপোনাৰ কথাটোৱে ক'ব খুজিছোঁ যে ময়ো বেচিকেলি উজনিৰে মানুহ মই আজি তাৰিখতো কওঁ যে মাই হেডকোৱাৰ্টাৰ ইজ গুৱাহাটী এণ্ড বেছ ষ্টেচন ইজ তিনিচুকীয়া মোক কোনোবাই সুধিলে মই কওঁ মাই হেডকোৱাৰ্টাৰ ইজ গুৱাহাটী বেছ ষ্টেচন ইজ তিনিচুকীয়া গতিকে উজনিৰ কথাবোৰ আমি জানো চক আজমল ডাঙৰীয়াৰ ভূতিগ্ৰস্ততা কৰি পোৱা নাই কাৰণ প্ৰথম কথা হ'ল কি উজনিত বাগানৰ কথাটো আছে বাগানৰ ভূত যথেষ্ট আছে সেইটো আৰু কোনো অস্বীকাৰ নকৰে কাৰণ চাহ বাগিচাৰ যিটো 351 টকা হাজিৰাটো কাম দিছে তেওঁলোকে দিব নোৱাৰিলে আপোনালোকে ৰাহুল গান্ধী ডাঙৰীয়াই কৈছে মহাজোঁটৰ চৰকাৰ হোৱাৰ পিছত ছয় ঘণ্টাৰ ভিতৰত 365 দিম মধ্যপ্ৰদেশত কৃষকৰ ঋণ ৰেহাই কৰিম বুলি কৈছে ছত্তীশগড় ৰাজস্থানত মানে আপোনাৰ কমলনাথ ডাঙৰীয়া মুখ্যমন্ত্ৰীয়ে প্ৰথম কৃষকৰ ৰেহাই ফাইলটো চহী কৰিছে তাৰপৰা ৰেহাই হ'ল আছে কাৰণ শিৱৰাজ সিং চৌহানে গুৱাহাটীত আহি সংবাদ মেল পাৰি তাৰ বিতং তথ্য সদৰি কৈছিল বিতংৰ মাজত জয়ন্ত খাউন যে আপুনি এনে এটা সমষ্টি য'ত ধৰ্মীয় মেৰুকৰণৰ প্ৰশ্ন ইয়াত উত্থাপন হৈছে য'ত আজিজুৰ ৰহমান এবাৰ উঠিছে সেই সমষ্টি আগতে AIDF দখলত আছিল তাৰ আগতে SR চুব্বাৰ দখলত আছিল তাৰ আগতে মনীষ চুব্বাৰ দখলত আছিল প্ৰথমবাৰৰ বাবে সেই সমষ্টিত অসম গণ পৰিষদৰ এজন মানুহ পাইছে য'ত BJPয়ে প্ৰতিদ্বন্দ্বিতা কৰা নাই আনকি BJP প্ৰাক্তন প্ৰাৰ্থীজনক স্বয়ং ৰঞ্জিত দাসে দলৰ পৰা বহিষ্কাৰ কৰিছে এনে অৱস্থাত আপুনি কি দেখিছে আপোনাৰ সমষ্টিত নাই এবাৰ তাত অসমীয়া মানুহখিনিয়ে এজন অসমীয়া প্ৰাৰ্থী পাইছে আৰু সেয়া উজাৰি ভোট দিছে বহুদিনৰ বিৰতিৰ পিছত 1985 চনত ভোট দিয়াৰ পিছত আৰু তালৈ ভোট দিবলৈ নহা ব্যক্তিও এইবাৰ আহিছে ভোট দিবৰ বাবে গতিকে এইটো এটা সাংঘাতিক পৰিৱৰ্তন মানুহে পৰিৱৰ্তন বিচাৰিছে আৰু মানুহে অঞ্চল সেই সমষ্টিটো যোৱা 70টা বছৰ সমষ্টিটো কোনো উন্নয়ন নহ'লে কোনো বিকাশ নহ'লে গতিকে যোৱাবাৰ AIDF এজন MLA আছিলে তেওঁ কোনো ধৰণৰ সামগ্ৰিক বিকাশৰ কথা প্ৰশ্নই নাই তেওঁ নিজে মুষ্টিমেয় কেইজন মানুহৰ বিকাশৰ কথাই চিন্তা কৰিলে গতিকে অঞ্চলটো ৰাইজে তিক্ততাত ভুগিছে আৰু সেই তিক্ততাৰ পৰা উদ্ধাৰ পাবৰ কাৰণে এবাৰ হিয়া উজাৰি ৰাইজে ভোট দিছে ওলাই আহিছে আৰু অসমীয়া মানুহখিনি অসমীয়াভাষী অসমীয়া একত্ৰিত হৈছে কিন্তু তিক্ত ভাবিবলৈ তাতটো দেখা গৈছে প্ৰদান বৰুৱাই বেক কৰি আছে বুলি কোৱা হৈছে এজন প্ৰাৰ্থী যিজন প্ৰাৰ্থীৰ নাম ৰাও গজেন্দ্ৰ সিং যদিও সেই প্ৰাৰ্থীজনক ৰঞ্জিত দাসে গৈ দলৰ পৰা বহিষ্কাৰ কৰিছে বুলি কৈছে খবৰ অনুসৰি প্ৰদান বৰুৱাই এতিয়া সহায় কৰিছে আপোনাৰ তাত কিবা ইনপুট আছে প্ৰদান বৰুৱাই এতিয়া মই কথাটো শুনিছোঁ কিন্তু মই দেখা নাই আৰু প্ৰদান বৰুৱা ডাঙৰীয়া MP তাৰ তেখেত অহাও নাই তাত কেম্পেইনিঙত আপোনাৰ হৈ অহা নাই মোৰ হৈ অহা নাই বা বেলেগ কাৰোবাৰ অহাটো মই জনা নাই দেখা নাই শুনা নাই গতিকে মই এই ক্ষেত্ৰত কিন্তু BJP কৰ্মীক সহায় পাইছে আপুনি তাত নিশ্চয় BJP সকলো কৰ্মীয়ে সহায় কৰিছে মণ্ডলৰ সভাপতি দুইজন আছে মোৰ লগত জিলা সভাপতি আছে সকলো কৰ্মকৰ্তা আছে সকলো কৰ্মকৰ্তাই সহায় কৰিছে মই একেটা প্ৰশ্ন মানৱ ডেকা সুধিব বিচাৰিছোঁ আপোনাৰ সমষ্টিত বাৰু খবৰ আহিছে লাওবৈচা সমষ্টিত BJPয়ে লুকাই লুকাই চুৰি মাৰিবলৈ চেষ্টা চলাইছে প্ৰদান বৰুৱাই তেওঁ সাধাৰণতে দেখা গৈছে এইবাৰ মই আপোনাক সেই প্ৰশ্ন কৰা নাই কিন্তু মই যিটো অবজাৰ্ভেশ্যন কৰিছোঁ যদিহে লাওবৈচা সমষ্টিটোত এইবাৰ প্ৰদান বৰুৱাই নিজৰ কেণ্ডিডেট জিকিব নোৱাৰে লাওবৈচা সমষ্টিৰ লগতে ঢকুৱাখানাত যিধৰণে প্ৰদান বৰুৱাই ৰণকৌশল প্ৰস্তুত কৰি কংগ্ৰেছ জিকাবলৈ চেষ্টা কৰিছে আৰু কিবা কাৰণে যদি শদিয়াত যদি এইবাৰ BJP প্ৰাৰ্থীজন জিকি নহয় অহাবাৰ প্ৰদান বৰুৱাই কি অৱস্থা হ'ব ভগৱানে জানে সেই পিছত পাতিম কিন্তু আপোনাৰ সমষ্টিটো AGP পাৰ্টিত উঠিছে সেই AGPয়ে কোনোবা কৰ্মী আপোনাৰ লগত আহিছেনে AGP নেতা কৰ্মী সভাপতিয়ে মোক যিদিনাখন মই লখিমপুৰত গৈছোঁ জয়ন্তদা জানে জিলা সভাপতিজনে প্ৰথম আমি যিদিনাখন লখিমপুৰত প্ৰৱেশ কৰিছোঁ টিকেট লৈ তেওঁ মোৰ লগতে যাত্ৰাটোত আছে 4 কিলোমিটাৰ গাড়ীৰ ওপৰত দ্বিতীয়তে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া প্ৰথম যিখন ৰেলী কৰিছিলে তেওঁ তাত ভাষণত মিত্ৰদলৰ প্ৰাৰ্থী হিচাপে মানৱ ডেকাক ভোট দিব লাগে বুলি এপিল কৰিছিলে আৰু সৰহসংখ্যক AGP মানুহে মোক ছাপৰ্ট কৰিছিলে গ্ৰাউণ্ডত আৰু সেইখিনি আপুনি খবৰ যদি আপোনাৰ সাংবাদিকৰ পৰা লয় তেতিয়া আপুনি পাব সেইখিনি খবৰ কিন্তু ইয়াত কোৱা হৈছে কংগ্ৰেছ পাৰ্টীগৰাকীয়ে বাৰে বাৰে দাবী কৰিছে লাওবৈচাৰ লখিমপুৰৰ বৃহৎ সংখ্যক মিচিং ভোট
এবাৰ কংগ্ৰেছৰ সমৰ্থনত গৈছে, চহৰ অঞ্চলৰ বিহত সংখ্যক ভোট কংগ্ৰেছৰ সমৰ্থনত গৈছে। এনে অৱস্থাত আপুনি এই সমষ্টিৰ পৰা জিকিব নোৱাৰে বুলি তেওঁলোকে দাবী কৰে। শুভেচ্ছা জনাইছোঁ, থাকক সপোনৰ দুনিয়া। আচলতে কি হৈছে আপুনি চাওক, কথাটো যিকোনো কথা ক'ব পাৰি, কিন্তু যিটো এলেকাৰ কথা তেওঁ কৈছে চাৰিটা পঞ্চায়তত, তাত এতিয়াও লখিমপুৰৰ লগত ৰোড কমিউনিকেশ্যন নাই। নাৱেদি আপুনি পাৰ হ'ব লাগে, আপুনিও জানে, সোণাহতি, পূব তেলাই, লুইত, খাবলু, পশ্চিম তেলাই, সেই পশ্চিম তেলাইত আমি দলং নিৰ্মাণ এতিয়া আৰম্ভ হৈছে। আঠখনকৈ কাঠৰ দলং লুইত, খাবলু আৰু পূব তেলাই নিৰ্মাণ হৈছে, যিবিলাক জেগাত সত্তৰ বছৰে কংগ্ৰেছেই হওক, উৎপল দত্তা ডাঙৰীয়াই হওক, মাটি এচপৰাও নেপেৰালে। কিন্তু যোৱা পাঁচ বছৰত আমি ৰাস্তা বনাইছোঁ তাতে চপি দি। আপুনি কেনেকৈ বনালে পাছ? আপুনি বিধায়কো নহয়, একো নহয়। আমি দলৰ এজন কৰ্মী হিচাপে ক্ৰেডিট গৈছোঁ উৎপল দত্ত, কাৰণ এম এল এ উৎপল দত্ত। তেনেকৈ যদি ক্ৰেডিট দিয়ে তেতিয়া প্ৰত্যেক বছৰে একেজন এম এল এ জিকি থাকিব। নহয় নহয়, আপুনি যিটো থিয়ৰী কৈছে, এতিয়া ধৰক দেৱব্ৰত শইকীয়া ডাঙৰীয়া হাৰিব নাজিৰাত, তেতিয়া তাত কৰা চব কাম দেৱব্ৰত শইকীয়া ডাঙৰীয়া কৈছে নেকি? নহয় দেৱব্ৰত শইকীয়া কাম কৰিব নোৱাৰিলে হাৰিব যদি উৎপল দত্ত। আপুনি এইটো ষ্টুডিঅ'ত, দাদা ষ্টুডিঅ'ত আমি কি ধৰণৰ আজি দুবছৰ তিনি বছৰৰ পৰা আমি জড়িত হৈ আছো, সেই কথাটো আপুনি গ্ৰাউণ্ডত সুধিলেহে ক'ব। খুব ধুনীয়াকৈ আপুনি জড়িত আছে, প্ৰতিজন মানুহৰ লগত জড়িত, বিপদ আপদ হলে মানুহজনক আপুনি সহায় কৰে, মই সকলো বুজিছোঁ। দলং এখন আপুনি নিৰ্মাণ কৰাৰ অধিকাৰ কেনেকৈ? দলং ঠিকাদাৰে বনাব, পি ডব্লিউ ডিয়ে টেণ্ডাৰ কৰিব, সেই দলংখন যে লাগে তাক জাষ্টিফাই কৰিছোঁ পি ডব্লিউ ডি মিনিষ্টাৰ ওচৰত, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওচৰত, এম পি আৰু মই জাষ্টিফাই কৰাৰ কাৰণে তেওঁ এপ্ৰুভ কৰি দিছে, দলংখন দিছে। উৎপল দত্ত ভোটাৰ ভাল পোৱা নাই? মই নাজানো, আপুনি উৎপল দত্তৰ সমষ্টিত দলং এখন হৈছে, মই সহজ অৰ্থত বুজিছোঁ। উৎপল দত্তৰ সমষ্টিত নহয়, অসমৰ এটা সমষ্টিত, তেওঁ তাতে বিধায়ক, কাৰোবাৰ ব্যক্তিগত নহয় দাদা। ঘটনাটো হ'ল যে উৎপল দত্ত ডাঙৰীয়াৰ আজিৰ দিনৰ স্থিতি কি সেইটো আপোনাতকৈ ভালকৈ কোনোৱে নাজানে, আৰু মই উৎপল দত্ত ডাঙৰীয়াক সমালোচনা কৰোঁ, মই মামা বুলিয়ে মাতোঁ, আজি মই জন্মৰ পৰা তেওঁক পাইছোঁ, কিন্তু চব বস্তুৰ এটা এক্সপায়াৰী ডেট নাথাকে জানো, চব বস্তুৰে ভাল বস্তুৰো এটা এক্সপায়াৰী ডেট থাকে, সেই তেওঁৰো এক্সপায়াৰী ডেট আহিছে। জয়ন্ত দাই জানিব ভালকৈ, জয়ন্ত দাদা মানে জালুকবাৰীত অহা নিচিনা, সঁচাই জালুকবাৰীত হিমন্ত বিশ্ব শৰ্মাৰ এক্সপায়াৰী ডেট আহিছে। আপোনাৰ তেখেতে বিজেপিৰ মানুহে লজিকেলি ইষ্টাব্লিছ কৰিছে, গতিকে আৰু ক'বলগীয়া কি কথা? উৎপল দত্তৰ যদি পাঁচ বছৰ এক্সপায়াৰী হ'ব পাৰে, নহয় যোৱাবাৰ তেওঁতো নাছিল পঁয়ত্ৰিছ বছৰ, গতিকে তেওঁ যদি এক্সপায়াৰী হ'ব পাৰে, বিশ বছৰত এক্সপায়াৰী হ'ব নোৱাৰে কি কথাটো? গতিকে আপুনি নিশ্চিত, মই সম্পূৰ্ণ লোহা আৰু হীৰা আপুনি তুলনা কৰি আছে। শুনক, উৎপল দত্তটো লিহা লোহা মামনে, আপুনি হীৰাৰ লগত, হীৰাজনে 96ত কাৰ লগত হাৰিছিলে জীৱন আৰম্ভ কৰোঁতে আপোনালোকে জানে, গতিকে হীৰাজন যদি হীৰা আছিলে তেতিয়াও জিকিব লাগিছিল, তেতিয়াতো জিকা নাই। সেই সময় পৰিৱেশ কি আছিলে আপুনি আপুনি বুৰঞ্জীত অলপ পঢ়ি ল'ব, 96ৰ ইলেকশ্যন কেনেকৈ হৈছিলে, অতন ভূঞা ডাঙৰীয়া জড়িত আছিলে? নাই, 96ত অসম গণ পৰিষদ কামতালৈ আহিছিলে, মই কথা এটা কৈছোঁ, তেখেতে হাৰিলে। ঠিক আছে, এতিয়া মই বাদ দিওঁ, কিন্তু বাদ দিওঁ, মই বেলেগ কথা আহোঁ, যে আপুনি কৈছে আপুনি হিমন্ত বিশ্বক পৰাভূত কৰিব, কিন্তু হিমন্ত বিশ্বক ঘূৰাবলৈ আপুনি অকলে যুদ্ধ কৰিলে, ৰিপুণ বৰাই কিবা সহায় কৰিলে নে কোনোবাই কিবা সহায় কৰিলে নে? মইতো কৈছিলে যে তেখেতসকল বেলেগ, মানে ডাঙৰ ডাঙৰ নেতা, তেখেতসকলে বেলেগ বেলেগ জেগাত ব্যস্ত আছিলে, আৰু তেখেতসকলে জানে যে ৰমেন বৰঠাকুৰ চেল্ফ চাফিচিয়েণ্ট, তেখেতসকলে জানে যে ৰমেন বৰঠাকুৰ ইটছেল্ফ ইজ দ্য সেলফ সাফিচিয়েণ্ট, নো নিড অফ এনি এচিষ্টেণ্ট ফ্ৰম দ্য APCC ইটছেল্ফ। তথাপিও মই আই এম ভেৰি গ্লেড টু ইনফৰ্ম ইউ যে আজি চালমান খুৰ্চিদ ডাঙৰীয়া ICC মোৰ ওচৰলৈ পঠাইছে, কেন্দ্ৰীয় মন্ত্ৰী প্ৰাক্তন মনীষ তিৱাৰী আহিছে, তাৰোপৰিও আমাৰ সতীৰ্থ কলিক তিনিবাৰ বিধায়ক, এবাৰ চাৰিবাৰ হ'ব, ৰূপজ্যোতি কুৰ্মীও আহিছে, চালমান খুৰ্চিদ আছে, এতিয়াও আছে নেকি, আছে নাই মই নাজানো, পাহৰিয়ে গ'ল, মানে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী, ঠিক আছে ঠিক আছে, পাহৰি গ'ল, সেইবোৰে প্ৰভাৱ বিস্তাৰ কৰিছে বুলি আপুনি ভাবে? মানে মইতো কৈছোঁ যে আই এম ইটছেল্ফ ইজ দ্য সেলফ সাফিচিয়েণ্ট, কিন্তু তেখেতসকল আহিছে সোণত হোৱা চৰা বুলি। ঠিক, মই এটা বাণিজ্যিক বিৰতি ল'ম, বাণিজ্যিক বিৰতিৰ পিছত আমাৰ আলোচনা অব্যাহত থাকিব, লৈছোঁ এটা সৰু বাণিজ্যিক বিৰতি। আপোনালোকে চাই আছে DY365ৰ বিশেষ অনুষ্ঠান 24 ঘণ্টা। আমাৰ লগত তিনিজন প্ৰাৰ্থী আছে, নাওবৈচা সমষ্টিৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী জয়ন্ত খাউন, জালুকবাৰী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰমেন বৰঠাকুৰ আৰু লখিমপুৰৰ বিজেপিৰ প্ৰাৰ্থী মানৱ ডেকা। মানৱ ডেকা, উত্তৰ অসমত কি হ'ব? কংগ্ৰেছে বাৰে বাৰে দাবী কৰিছে উত্তৰ অসম তেওঁলোকৰ খুবেই ভাল হ'ব, বিশেষকৈ তেওঁলোকে কৈছে ঢেকীয়াজুলি পাব, বৰচলা পাব, চতিয়া পাব, ৰিপুণ বৰা জিকিব, বিপুৰীয়া জিকিব, আপোনাৰ সমষ্টি জিকিব, ঢকুৱাখানা জিকিব, কি ভাবে আপুনি? তেজপুৰ আৰু লখিমপুৰ লোকসভাত এটা ছিটো নাপায় তেওঁলোকে, এটা ছিটো নাপায়, আপুনি লিখি লওক,
ৰিপুন বৰা পায় 30,000 মান ভোটত হাৰিছে ভূপেন বৰা 20 বা 25,000 ভোটত আপুনি 20 বা 30,000 ভোট হাৰি মানে জিকিম জিকিম আৰু ঢেকুৱাখানা ঢেকুৱাখানা ভাল হৈছে জিকিম আমি কিন্তু মই বহুত আমি খবৰ ল'বলৈ পোৱা নাই এইখিনি এইকেইদিন খবৰ লৈ আছো বহুত ভোটত জিকিম জয়ন্ত খান আপোনালোকে কি ইনপুট আছে অতুল বৰা খেলাৰ পিছত অতুল বৰাই স্বাভাৱিকতে আপোনাৰ জানিব বিচাৰিব ফলাফল কি হ'ব আপুনি কি কৈছে আৰু কি ধাৰণা কৰিছে অসম গণ পৰিষদৰ স্থিতি কেনেকুৱা হ'ব যেন লাগিছে আপোনালোকৰ আগতকৈ ভাল হ'ব পুনৰ এখন আপোনালোকে আশা কৰে না আমি আপাৰ আসাম মিডল আসাম আৰু লোৱাৰ আসাম সবতে আশা আৰু আপোনাৰ নিজক স্থিতলৈ আপুনি মই আশাবাদী মূলতঃ আপোনাৰ সমষ্টিত প্ৰতিদ্বন্দ্বিতা আপোনাৰ কাৰ লগত হৈছে কংগ্ৰেছৰ লগত মানুহ ইমান মূৰ্খ নহয় আৰু মই ভাবো যে নাৱৈচাবাসী ৰাইজ সচেতন আৰু সজাগ ৰাজনৈতিকভাৱে সচেষ্ট তেওঁ আৰু তেখেতসকলে মানুহটো গলে মানুহ এজনে ভোট বিচাৰি গলে কবই দিম বুলি ভোটটো কাক দিছে এইটো দুইটাকে গম পাব আৰু গতিকে ফুলকবি যে পদুম ফুল নহয় এই কথাটো মানুহে বুজি পায় মানুহকেতো আৰু বুব্বক বনাব নোৱাৰেতো তাতে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি মহোদয় ৰঞ্জিত দাস ডাঙৰীয়া তাত এখন সভাত গৈছিলে ৰাজহুৱা সভাত তাত মুকলিমূৰীয়াকৈ কথাখিনি কৈ থৈছে আৰু ৰাও গজেন্দ্ৰ সিঙক দলৰ পৰা নিলম্বন কৰিছে কথাটো মুকলিকৈ কৈছে গতিকে ৰাইজে বুজি পাইছে ৰাইজে আজিকালি চাই সকলো কথা গম পায় গতিকে ৰাইজে অতি সচেতনতাৰে আৰু সচেষ্টভাৱে ভোটদান কৰিছে কিন্তু দেখা গৈছিল যোৱাবাৰ গজেন্দ্ৰ সিঙে বিজেপিৰ উঠোতে 51,000 মান ভোট পাইছিল আপুনি এজিপিৰ পৰা 8,000 ভোট পাইছিল এতিয়া তেওঁলোকৰ ফালৰ পৰা কোৱা হৈছে যে আচলতে অসম গণ পৰিষদৰ লগত আচলতে 8,000 ভোটে আছে এই ভোট বৃদ্ধি নাপায় সেইটো ভুল কথা আপোনালোকে জানে যে 1985 চনত তাৰ পৰা অসম গণ পৰিষদৰ মাননীয় জগত হাজৰিকাৰ প্ৰয়াত তেখেতে তাৰ পৰা প্ৰতিনিধিত্ব কৰি বিধানসভালৈ আহিছে আৰু 1998 চনত উপনিৰ্বাচনত প্ৰয়াত মণিৰাম পাঠক ডাঙৰীয়াও তাৰ পৰা নিৰ্বাচিত হৈ আহিছে গতিকে অসম গণ পৰিষদ দলৰ ভেটি কিমান আছে কিমান সদস্য আছে কি কথা সেইটো এনেই মুখত কোৱা কথা নহয় আচলতে ভেটি আছে শক্তিশালী ভেটি আছে স্থিতি আছে অসম গণ পৰিষদ দলৰ পৰা দুজনকে প্ৰাৰ্থী প্ৰতিনিধিত্ব কৰি আগতে আহিছে গতিকে সবল স্থিতি আছে কিন্তু দেখা গৈছে প্ৰধান বৰুৱাই বিৰোধিতা কৰে বাৰে বাৰে অভিযোগ উত্থাপন হৈছে সেইটো মই কৈছোঁ মই শুনিছোঁ আপুনি যেনেধৰণে শুনিছে মই তেনেধৰণে শুনিছোঁ তো মই দেখা নাই বা মই তেখেতে তাত আহি নিৰ্বাচনতো নিৰ্বাচনৰ কোনো সভা সমিতিত অংশগ্ৰহণ কৰাও মই দেখা নাই গতিকে তেখেতে হয়তো ব্যস্ত থাকিব পাৰে কোনোবা বেলেগ সমষ্টিত তালৈ কিন্তু অহা নাই ৰমেন বৰঠাকুৰ ডাঙৰীয়া আপুনি বাৰে বাৰে দাবী কৰিছে যে সেই সমষ্টিটোত আপোনাৰ জালুকবাৰী সমষ্টিত প্ৰতিদ্বন্দ্বিতা হৈছে বিজেপিৰ কোনো বিশ্বাস কৰিবলৈ টান পাইছে যে হিমন্ত বিশ্ব শৰ্মাৰ লগত কোনোবাই প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিছে আপুনি কেনেকৈ প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিছে ইমান কম সময়ৰ ভিতৰত হিমন্ত বিশ্ব শৰ্মাৰ এগেইনষ্টে তাত কিবা এণ্টি ইনকামবেঞ্চি বা প্ৰতিষ্ঠান বিৰোধী ঢৌ আছে নেকি সেইটোতো আছেই সেইটোতো কৈ লাভ নাই এতিয়া আৰু নকওঁ এইবিলাক কাৰণ মই আগতেও কৈছোঁ প্ৰতিপক্ষৰ এগেইনষ্টত ইমানকৈ নাযাওঁ এতিয়া মই মৈদানত ক'লোঁ কিন্তু মই এটা কথা কৈছোঁ মই নাজানো নিজে যিহেতু নিৰ্বাচনত ব্যস্ত আছিলোঁ 126টা সমষ্টিৰ ভিতৰত কোন বুদ্ধিজীৱীয়ে কোন সাংবাদিকে প্ৰাৰ্থী সন্দৰ্ভত লিখা চেলুট দিয়া এই কথাবোৰ কৈছিলে মই নাজানো কিন্তু মোৰ ক্ষেত্ৰত লক্ষ্মীনাথ তামুলী এজন মানে এনেকুৱা ধৰণৰ মানে ৰাইটাৰ যিকোনো ধৰি লওক প্ৰলোভনে তেখেতক আনিব নোৱাৰে তেনেকুৱা এজন মানুহে মোৰ লেখন লিখিছে অজিত ভিয়া ডাঙৰীয়াই সংবাদমেলত মোক চেলুট কৰিছে নীতুমণি শইকীয়াই জনমত অনুষ্ঠানত মোক চেলুট কৰিছে আৰু 126টা সমষ্টিত কোনে কিমান পাইছে এইবোৰ মই নাজানো কিন্তু যেতিয়া যেনেকৈ লাষ্ট পাণ্ডু অঞ্চলৰ বিজেপি প্ৰাৰ্থীয়ে কৈছে বিজেপি মানুহে কৈছে যে এনেকুৱা হ'ব লাগে ছটা ছট আহি পাই যায় হোৱাট ইজ হিজ ইংলিছ চ' ফ্লুয়েণ্ট ইংলিছ গতিকে মই ক'ব খুজিছোঁ যে মোৰ বিধায়ক হোৱাই নাই ৰাইজে মোক এনেকুৱাকৈ ধৰি লৈছে এইজনেই বিধায়ক কোনো ক্লেইম কৰা নাই ইংলিছটো হিমন্ত বিশ্বই কৰিব পাৰে হিমন্ত বিশ্বই কয় কিন্তু মোৰ কথাটো হ'ল কি হিমন্ত বিশ্বটো একদম প্ৰতিষ্ঠিত মানুহ ডক্টৰেট মানুহ কিন্তু ৰমেন বৰঠাকুৰ হ'ল এটা অৰ্ডিনেৰী মানুহ আপুনি গতিকে ৰমেন বৰঠাকুৰ অৰ্ডিনেৰী মানুহ আপুনি অৰ্ডিনেৰী মানুহ হোৱাৰ কাৰণে ৰমেন বৰঠাকুৰৰ বিষয়ে মানুহে নাজানে হোৱাট ইজ ৰমেন বৰঠাকুৰ জানে মই কৈছোঁ অলৰেডি মাই হেডকোৱাৰ্টাৰ ইজ গুৱাহাটী বেছ ষ্টেচন ইজ আপুনি লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী আছিল প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিল আপুনি তেতিয়াও জালুকবাৰীত ঘূৰিছিল আপুনি কিয় আপুনি ইমান ভাবিছে যে এইবাৰ আপুনি জালুকবাৰীৰ পৰা জিকিব পাৰিম কি বঁটা দেখা পাইছে আপুনি তাত জালুকবাৰীতো মই আপোনাক ক'লোঁ যে চাওক জালুকবাৰীত আপোনাৰ প্ৰথম কথাটোৱে ক'লোঁ যে কামাখ্যাৰ 20 বছৰৰ পানীটো নহ'ল চবেই কয় বিজেপিয়ে বিকাশৰ কৰিলে কিন্তু বিকাশটো কামাখ্যাৰ মানুহে অন্ততঃ তাত কিন্তু এই যিটো তেখেতসকলে পলাৰাইজেশ্যন কৰি ঠিক আছে কামাখ্যাৰ মানে ভোট নিদিলে শুৱালকুছি পাণ্ডু শুৱালকুছিটো ক'লোঁ বস্তনগৰীয়ে ধ্বংস কৰি দিলে পাণ্ডুৰ মানুহৰ যিটো ইভিকশ্যনৰ প্ৰব্লেম বাসস্থানৰ প্ৰব্লেম
ইট হেজ নট বিন সলভ ইভিকশন নোটিস দি তেখেতসকলক ভয় কৰোৱা ইমান ধুনীয়া ৰাস্তা ঘাট ইমান ধুনীয়া ষ্টেডিয়াম আপোনাৰ শুনক মানুহে এইটো কৈছে ৰাস্তা হলে আমাৰ পেট নভৰে ৰাস্তা হলে আমাৰ পেট নভৰে আমাৰ অৰ্থনৈতিক বিকাশ হ'ব লাগিব অৰ্থনৈতিক বিকাশ শুৱালকুছিত মুঠেই নাই শুৱালকুছি অঞ্চলত আপুনি মান্দাকাটা অঞ্চলত যাওক বেজেৰা অঞ্চলত যাওক ৰাস্তাটো যাওঁতে কিন্তু সঁচাই ভাল মই নহয় বুলি নকওঁ যিটো সঁচা মই এইটোৱে কৈছোঁ আৰু যিহেতু মই সেইদিনাখনো টিভিত বহি কৈছোঁ যে জনমত অনুষ্ঠানত আজি তাৰিখলৈকে মোৰ জীৱনত মই মিছা কথাৰে আশ্ৰয় ল'ব লগা নাই কোনো কথাত মানে যিকোনো কথাতে মোৰ ব্যৱসায়িকতে কথা হওক বা অন্য কথাতে মই কেতিয়াও ক'তো আজিলৈকে মিছা কথাৰ আশ্ৰয় ল'ব নালাগে এতিয়া আপোনালোকৰ কথাত সঁচা কথাটো কি হ'ব দাদা কওকচোন ৰিজাল্টটো সঁচা কথাটো জালুকবাৰীত কি হ'ব সঁচা কথা জালুকবাৰীটো হ'ল হিমন্ত বিশ্বৰ যিটো ৰাজনৈতিক অৱস্থান সেইটোৰ পতন ঘটিব ঠিক আছে শুভেচ্ছা থাকিল আপোনাৰ বাবে যথেষ্ট শুভেচ্ছা থাকিল এতিয়া মই মানৱ ডেকা মোৰ সময় শেষ হৈ আছে মানৱ ডেকা শেষত মই সুধিছোঁ যে বাৰে বাৰে কংগ্ৰেছে দাবী কৰি আছে কংগ্ৰেছে দাবী কৰি আছে সেই সমষ্টিটো তেওঁলোকে জিকিব বিকজ উৎপল দত্ত থিয় হৈছে আৰু তেওঁলোকৰ আশা কৰিছে উৎপল দত্তই 20-25,000 ভোট পাব যি ভোট আপোনাৰ আছিল বিজেপিৰ ভোট ভাঙি যাব এনে অৱস্থাত কংগ্ৰেছ তাৰ বিজয়ী হৈ আহিব পাৰিব আপুনি কি কৰিব তাৰমানে কংগ্ৰেছৰ নিজৰ ওপৰত বিশ্বাস নাই মানে উৎপল দত্তই আমাৰ ভোট ভাঙিব তাৰপিছত জিকিব এইটো ধৰণ কেনেকুৱা ধৰণৰ কথা কৈ আছে কংগ্ৰেছে ক'ব লাগিছে যে আমাৰ নিজৰ শক্তিত আমি জিকিম বুলি আজিলৈকে লখিমপুৰৰ ইতিহাসত কংগ্ৰেছে বিধানসভাত 45,000 বেছি ভোট পাই পোৱা নাই এইবাৰ 35,000 আমাৰ সভ্যতাৰ মানুহে অধিক ভোট দিছে কিন্তু লোকসভা নিবিচাৰে লোকসভাত আমি 26,000 লিড কৰিছোঁ কিন্তু তেওঁলোকে 50,000 ভোট পাইছিল এজন অজ্ঞাত প্ৰাৰ্থী থিয় হোৱাৰ পিছত এতিয়া জ্ঞাত অজ্ঞাত কি কথা আছে দাদা আছে এতিয়া জেপি দাৰ স্থানীয় অনিল বৰগোহাঁই মই অজ্ঞাত নেকি আপুনি অজ্ঞাত না লোকসভা নিৰ্বাচনত প্ৰধান লোকসভা নিৰ্বাচনত আমাৰ যি জোৰ আছিল তাতকৈ এতিয়া জোৰ দুগুণ বাঢ়িছে আপুনি খবৰ লওক এতিয়া বস্তুটো ষ্টুডিঅ'তটো আমি এনালাইচিছ যিকোনো কথা দিব পাৰোঁ এতিয়া আমি আপুনি জালুকবাৰীও হৰা দিব পাৰে মাজুলীও হৰা কথা ক'ব পাৰে পাঠাচাকুজিও হৰা কথা কথা কোৱাত কি বাধা আছে দাদা মানে আজি মানে কিন্তু ভাল লাগিলে জেপি দাস যদি থাকিলেহেঁতেন জেপি দাসেও জিকিম বুলি ক'লে উৎপল দত্ত থাকিলে উৎপল দত্ত জিকিম বুলি ক'লে কিন্তু আপুনি এতিয়া দৃঢ়তাৰে ভাবেনে আপুনি সঁচাকৈ জিকিব পাৰিব আমি 20-30,000 ভোটত জিকিম যেনেকে মিচিং সম্প্ৰদায়ে তেওঁলোকৰ সোমাবই নোৱাৰিলে নোৱাৰিলে মানে কোনো মানুহে তেওঁলোকক ভাল নাপায় গাৰ্ডেনত তেওঁলোকৰ কোনো ভোট নাই ঠিক তেনেকৈ আহোম সম্প্ৰদায়ৰ মানুহখিনিয়ে হিয়া উজাৰি ভোট দিছে আনকি নালাগে জে পি দাসৰ পানীগাঁও পঞ্চায়তত মই লিড কৰিম ঠিক আছে বঢ়িয়া শেষত মই জয়ন্ত খাওঁৰ ওচৰত যাব বিচাৰিছোঁ জয়ন্ত খাওঁত এইবাৰ বিধায়ক হ'ব পাৰিম বুলি আশা আপুনি নিশ্চিতভাৱে আছে বিধায়ক হ'ব পাৰিম আৰু যদি আপুনি হ'ব নোৱাৰে তেনে কোন বিধায়ক হ'ব সেই সমষ্টিটো নাই আপোনালোকে 2 তাৰিখলৈ অপেক্ষা কৰক 2 মে নিশ্চয় আপোনালোকে ৰিজাল্ট গম পাব আৰু মই 100% নিশ্চিত নাওবৈচাভাষী ৰাইজে এইবাৰ মানে মিত্ৰদলৰ পক্ষত থাকি ভোট দিছে আৰু মিত্ৰদলৰ প্ৰাৰ্থীজনক জয়যুক্ত কৰি বিধানসভালৈ পঠিয়াব নবেন বৰঠাকুৰ 2 মেত আপোনাৰ মিঠাই খাব পাৰিম নে নাই নিশ্চিতভাৱে মহাজোঁটৰ চৰকাৰ প্ৰতিষ্ঠা হ'ব মহাজোঁটৰ চৰকাৰ বাদ দিয়ক আপুনি মই মইতো আপোনাক ষ্ট্ৰেট কৈ আছোঁ মইতো ক'বলৈ একো নাই মই আপোনালোকক উইথ ৰেকৰ্ড চিষ্টেম পাব অতন দা ৰমেন দা জিকিলেতো ইমান হেভি ৱেট হ'লেতো মন্ত্ৰী পাব না সেইটো যদি মই সেইটো মই আজিও কৈছোঁ যে আজি তাৰিখত এইটো অৱস্থানত জিকাটো নিশ্চিত কিন্তু মোৰ আজি তাৰিখতো বিধায়ক হ'ম বা কিবা হ'ম বুলি উন্মাদনা নাই ধন টকা পইচা খৰচা হ'ল বুলি অসন্তুষ্টি নাই হাৰিম বুলি ভাবিও মোৰ ব্যৰ্থতা নাই আই এম এজ ইউজুৱেল এট দিছ মোমেণ্ট হাৰিলেও আপুনি মিঠাই খুৱাব চাওক মোক ইতিমধ্যেই মানুহে বিহুৰ অনুষ্ঠানলৈ নিমন্ত্ৰণ আৰম্ভ কৰিয়ে দিলে আমাক মিঠাই খুৱাব নাই মোক পোনে পোনে খাই দিব আপোনালোকৰতো মই সদায় আছোঁ ঠিক আছে আটাইকেইজনকে ধন্যবাদ জনাইছোঁ আজি কোভিডৰ বতৰ চলি আছে কোভিডৰ মাজত প্ৰশ্ন হৈছে বিহু অনুষ্ঠিত হ'বনে নাই আজি হিমন্ত বিশ্ব শৰ্মাই এই সংকটত কি ক'লে সেয়া আমি দেখুৱাম এটা বাণিজ্যিক বিৰতিৰ পিছত শংকিত হ'ব নালাগে কিন্তু যিটো সময়ত যি প্ৰয়োজন ৰাজ্য চৰকাৰে সেইটো কৰিব এতিয়া এটা আতংকৰ পৰিৱেশ এটা সৃষ্টি কৰাৰ কোনো প্ৰয়োজন নাই নাই আমি যিখিনি পেচেণ্ট আছে সেই পেচেণ্টখিনি এনেকুৱা পেচেণ্ট নহয় যে যিটো কাৰণে আমি আতংকিত হ'ব লাগে আমাৰ হাতত অসমত 3,500 প্ৰতিদিন পেচেণ্ট হওঁতেও আমি পূজা কৰিছোঁ যেতিয়া পাৰ ডে 3,500 পেচেণ্ট আছিল যেতিয়া ডক্টৰসকলৰ ভেকচিন নাছিল তেতিয়াওতো আমি সুন্দৰ কৰি অসমখন চলাই আছিলোঁ গতিকে আজি ডক্টৰসকলে ভেকচিন পাইছে নাৰ্ছে ভেকচিন পাইছে কোভিড বুলি ক'লে আজিৰ দিনত ডক্টৰসকলে ভয় নকৰে নাৰ্ছে ভয় নকৰে 3,500 তুলনাত গুৱাহাটীত হাৰ্ডলি 30-40 কেছ গতিকে
আতঙ্কিত হোৱাটো কোনো পৰিবেশ নাই মই ভাবো এবৰ এবৰ মোৰ মতে দি প্ৰটোকল মতে কাৰোবাৰ ঘৰত কোভিড হলে সৰুকৈ যেটো ব্যৱস্থা কৰিব লাগে কৰি থাকিব কিন্তু কোনো লকডাউন নহয় ব্যৱসায় বাণিজ্যত কোনো ক্ষতি নহয় সাধাৰণ জীৱন যাত্ৰা চলি থাকিব একো নিৰ্দেশনা নালাগে ট্ৰিটমেণ্ট কৰিব লাগে মানুহক সেইটো সদায় নিৰ্দেশনা আছে।